আপুনি চাই আছে টাইম এইট আৰু ষ্টুডিঅ'ত মই ডাবুলনাৰ কোঁৱৰ। আপোনাৰ বাৰু ৰুক্মিণীক মনত আছেনে? সেইগৰাকী ৰুক্মিণী যিগৰাকী ৰুক্মিণীৰ সৈতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰে এখন ফটো উঠিছিল। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰৰ সৈতে ৰুক্মিণীৰ ফটোখনে সমগ্ৰ অসমৰ ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি কৰিছিল। সেইগৰাকী ৰুক্মিণীয়ে আজি হুক হুকাই কান্দিছে, কেৱল কান্দিছে আৰু কান্দিছে, কেমেৰাৰ সন্মুখত কান্দিছে, কেমেৰাৰ কিটোপাৰে থাকিও কান্দিছে। ৰুক্মিণীয়ে আজি কিয় কান্দিছে, কিয় কান্দিবলগীয়া পৰিস্থিতি হৈছে ৰুক্মিণীৰ, লৈ আহিছোঁ সবিশেষ। ৰুক্মিণীক আপোনাৰ মনত আছেনে? ৰুক্মিণী যিগৰাকী ৰুক্মিণীয়ে এটা সময়ত সামাজিক মাধ্যমৰ জৰিয়তে আলোড়নৰ সৃষ্টি কৰিছিল, সেইগৰাকী ৰুক্মিণীক বাৰু আপুনি পাহৰি গ'ল নেকি? ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ সৈতে এগৰাকী ৰুক্মিণীৰ আছিল এক বিশেষ সম্পৰ্ক। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ যেতিয়া অসমলৈ আহিছিল তেতিয়া ৰুক্মিণীয়ে প্ৰদান কৰিছিল অন্তৰংগ এখন ফটো। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ সৈতে ৰুক্মিণীৰ এখন ফটো আপলোড কৰা হৈছিল। কিন্তু ৰাষ্ট্ৰপতিৰ সৈতে থকা এইগৰাকী মহিলাৰ সম্পৰ্ক আজি কিন্তু এক সম্পৰ্ক হৈয়ে ৰ'ল, হিয়া উজাৰে আজি ৰুক্মিণীয়ে কান্দিবলগীয়া হৈছে। শিক্ষামন্ত্ৰীয়ে দিয়া প্ৰতিশ্ৰুতি আজি প্ৰতিশ্ৰুতি হৈয়ে ৰৈছে ৰুক্মিণীৰ বাবে। এখন প্ৰাথমিক বিদ্যালয়ত টিউটৰ শিক্ষক হিচাপে কাম কৰে ৰুক্মিণী। যিগৰাকী ৰুক্মিণীয়ে ৰাষ্ট্ৰপতিৰ সৈতে এখন ফটো আপলোড কৰিছিল, এগৰাকী ৰুক্মিণীয়ে এখন স্কুলত টিউটৰ হিচাপে কাম কৰিছিল। কিন্তু আজিও চাকৰি নিয়মীয়াকৰণ নহ'ল ৰুক্মিণী কিষাণে। মুখ্যমন্ত্ৰীৰ জন্মদিনতেই হিয়া ঢাকুৰি কান্দিছে এগৰাকী মহিলাই। সেইগৰাকী ৰুক্মিণীয়ে আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনটোত হিয়া ঢাকুৰি কান্দিছে। পুত্ৰৰ জন্মদিনত কেক এটা কিনিবলৈও টকা নাই মহিলাগৰাকীৰ হাতত। মহিলাগৰাকীয়ে কৈছে যে মোৰ হাতত আজি এটা সূতা কৰিও নাই, মই মোৰ পুত্ৰৰ জন্মদিনত এটা কেক কাটিবও নোৱাৰোঁ। শীঘ্ৰে মহিলাগৰাকীৰ চাকৰি নিয়মীয়াকৰণৰ দাবী কৰিছে ৰুক্মিণীয়ে। ৰুক্মিণীয়ে কৈছে যে চাকৰি নিয়মীয়াকৰণ কৰিব লাগে, চাকৰিয়ে নিয়মীয়াকৰণ নকৰিলে তেওঁ এনেদৰে কান্দি কান্দি এক প্ৰতিবাদ আৰম্ভ কৰি দিব। এই ফটোখন আপুনি নিশ্চয় মনত পেলাইছে, এই ফটোখন আপোনাৰ মনত কৰাটো দৰকাৰ। ৰাষ্ট্ৰপতিৰ সৈতে এই বিশেষ ফটোখন দেখিবলৈ পোৱা গৈছিল। ৰাষ্ট্ৰপতি যেতিয়া অসমলৈ আহিছিল তেতিয়া ৰুক্মিণীয়ে এখন বিশেষ ফটো ৰাইজৰ আগত দাঙি ধৰিছিল। সেই ফটোখনত দেখিবলৈ পোৱা গৈছিল ৰাষ্ট্ৰপতিৰ সৈতে দ্ৰৌপদী মুৰ্মুক, ক্ষমা কৰিব ৰুক্মিণী। আৰু ৰুক্মিণী সেই সময়তে দেখুৱাই দিছিল যে তেওঁৰ কেনেধৰণৰ এক আত্মিক সম্পৰ্ক আছে ৰাষ্ট্ৰপতিৰ সৈতে। আৰু সেই সময়তে শিক্ষামন্ত্ৰীয়ে এক প্ৰতিশ্ৰুতিও দিছিল, কিন্তু সেই প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল ৰুক্মিণীৰ।